আমাৰ মানে মামাক ফোন মাৰি জোৰ দি কৈছে কি তুমি দিল্লী আহি আছে তো আমাক লৈ আহিব কেনে কোন মামা এই তাতে বহি আছে ইব্রাহিম ইব্রাহিম তুমি আগৰ পৰা চিনি পোৱা মামা তো এক দুই বাৰ মান মানে লগ কৰিছিলো অ কি কলা তুমি মামাৰ লগত আমাৰ মাতিছিলে কৈছিলে তাতে আহা ইয়াতে যাব মায়ে কি দিব কৈছিলে মায়ে কৈছিলে কি তাতে আহি যোৱা এতে নালাগে মই কৈছো কি ঠিক আছে আহি গৈছো মায়ে অসুবিধা পাইছিলে নেকি আব্বা মানে গালি পাৰে আব্বা গালি পাৰে আৰু আৰু আতিফে মানে যদি খেলনা বস্তু কিবা যদি পেলাই দিয়ে তে গালি পাৰে কোনে গালি পাৰে আব্বা হেদিন তুমি কেনে কা গলাই তোমাক মাৰ ডৰ কৰে নেকি এবাৰ তো মাৰিছিলে কই মাৰিছে মাৰিছিলে তো তোমাক গৈ থাকিলো ৰাতি বাৰটা মানত মানে দুটা পুলিচ জন আহিলে আহি কিনে কলে কি তুমি লগে কত গৈ আছা তাতে কন্ট্ৰল ৰুমত আব্বাই কৈ দিছে আমাক ষ্টেচনত কৈছে কি তুমি অলপ দেৰি কথা তাতে পাতিব তাৰপিছত এৰি দিব বেলেগ ট্ৰেইনত যাব কৰে কিন্তু গালি পাৰে বহুত মানে কৰে টৰ্চাৰ মামাই লৈ গৈছিল অটো দি গৈছিলো যি সঁচা কথা হয় সেইটো কৈ দিয়া আমাৰ লগত থাকিব খুজিছো আমাৰ লগত থাকিব বিচাৰা ঘৰৰ মানুহে মানে আব্বাই যে বিয়া পাতি আনিছে তাই দেখা পাইছিলে তাই যে কেনে দাদীক মানে মোৰ দাদীয়েতো মানে বেলেগ মোৰ দাদে বেলেগ বিয়া পাতিছে তেওঁক যে কেনে কৈছে কি ফোন মাৰি দিয়া তে ফোন মাৰি কেনে কৈছে কি মই আকৌ ফটককৈ গ'লোঁ